এই মুহূর্তত এটা অতি গুরুত্বপূর্ণ খবৰ। ৰোগীৰ মৃত্যু কেন্দ্ৰ কৰি মঙলদৈত উত্তপ্ত পৰিস্থিতি। উত্তাল জে এন শৰ্মা মেমৰিয়েল হস্পিটেলৰ পৰিৱেশ। অক্সিজেনৰ অভাৱত ৰোগীৰ মৃত্যুৰ অভিযোগ। পৰিয়ালৰ বুধবাৰে ভৰ্তি কৰোৱা হৈছিল মঙলদৈৰ হাউলিৰ লংকেশ্বৰ ডেকাক। অক্সিজেন চিলিণ্ডাৰত বিসংগতিৰ অভিযোগ। ৰোগীৰ আত্মীয়ই এই অভিযোগ উত্থাপন কৰিছে। ঘটনাৰ সদুত্তৰ দিব নোৱাৰাৰ অভিযোগ হাস্পতাল কৰ্তৃপক্ষৰ বিৰুদ্ধে। আমি পুনৰ এবাৰ উল্লেখ কৰিছোঁ, ৰোগীৰ মৃত্যু কেন্দ্ৰ কৰি মঙলদৈত উত্তপ্ত পৰিস্থিতি। উত্তাল জে এন শৰ্মা মেমৰিয়েল হস্পিটেলৰ পৰিৱেশ। অক্সিজেনৰ অভাৱত ৰোগীৰ মৃত্যু হোৱাৰ অভিযোগ উত্থাপন কৰিছে পৰিয়ালৰ লোকে। বুধবাৰে ভৰ্তি কৰোৱা হৈছিল মঙলদৈৰ হাউলিৰ লংকেশ্বৰ ডেকাক। অক্সিজেন চিলিণ্ডাৰত বিসংগতিৰ অভিযোগ। ৰোগীৰ আত্মীয়ই এই অভিযোগ উত্থাপন কৰিছে। ঘটনাৰ সদুত্তৰ দিব নোৱাৰাৰ অভিযোগ হাস্পতাল কৰ্তৃপক্ষৰ বিৰুদ্ধে। আমাৰ পিনৰ পৰা এইটোৱে ক'ব বিচাৰিছোঁ যে আমাৰ ডক্টৰে পুৰা চেষ্টা কৰিছে পেচেণ্টক বচাবৰ কাৰণে, কিন্তু পেচেণ্টৰ যিহেতু ক্ৰনিক ডিজিজ আছে আৰু যিহেতু আপোনাৰ ইনষ্টেণ্ট এটা মানে হঠাৎ ঘটনা এটা হ'ল, সেইটো কাৰণে প্ৰব্লেমটো হ'ল। আৰু বাকী আমি যিমান পৰা ডায়েগনচিছ কৰিছোঁ, প্ৰপাৰ ট্ৰিটমেণ্ট দিছোঁ, কিন্তু আপোনাৰ তেখেতৰ গাটো শৰীৰটো তেনেকুৱা নাছিল, যিহেতু তেখেতে এটা এজন এলকহলিক পেচেণ্ট আছিল, তেখেতৰ লিভাৰ ফেইলিয়াৰ আছিল আৰু হাৰ্টৰ প্ৰব্লেম আছিল। আৰু এই মুহূৰ্তত অধিক তথ্যৰ বাবে ফোনযোগে সংযুক্ত হৈছোঁ মঙলদৈৰ সাংবাদিক পংকজ শৰ্মাৰ সৈতে। পংকজ, আপোনাক স্বাগতম জনাইছোঁ। যিহেতু এগৰাকী ৰোগীৰ মৃত্যুক কেন্দ্ৰ কৰি উত্তপ্ত পৰিৱেশৰ সৃষ্টি হৈছে আৰু চিকিৎসালয় কৰ্তৃপক্ষৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন কৰিছে পৰিয়ালৰ লোকসকলে, আত্মীয় স্বজনে, অভিযোগটো তেওঁলোকৰ ইতিমধ্যে উল্লেখ কৰিছে যে চিকিৎসকৰ তৰফৰ পৰা যেনেধৰণৰ গুৰুত্ব প্ৰদান কৰিব লাগিছিল গুৰুত্ব প্ৰদান নকৰাৰ বাবে এই ঘটনা সংঘটিত হ'বলৈ পালে। চিকিৎসালয় কৰ্তৃপক্ষৰ তৰফৰ পৰা কি ভাষ্য প্ৰদান কৰা হৈছে আৰু বৰ্তমান সময়ছোৱাত পৰিয়ালে পুনৰবাৰ কি কথা উল্লেখ কৰিব বিচাৰিব ND24ৰ সন্মুখত? পংকজ, হয় পাৰ্থ, যোৱাকালি আবেলি মঙল নিকটৱৰ্তী হাউলিৰ এজন লোকৰ লংকেশ্বৰ ডেকাৰ স্বাস্থ্যৰ অৱনতি হৈছিল। অৱনতি হওঁতে তেখেতক বাইকত লৈ আহিছিলে। বাইকত লৈ আহি জে এন শৰ্মা মেমৰিয়েল হস্পিটেল মঙল নৱনিৰ্মিত হস্পিটেল, সেই হস্পিটেলখনত ভৰ্তি কৰাইছিল। ভৰ্তি কৰাৰ কিছু সময় পিছতে তেখেতে উশাহ লোৱাত কষ্ট হৈছিল আৰু উশাহ লোৱাত কষ্ট হোৱাৰ লগে লগে হস্পিটেল কৰ্তৃপক্ষই তেওঁলোকক মাস্ক পৰিধান কৰিছিল। কিন্তু এটা কথা ক'ব লাগিব, পৰিয়ালৰ লোকে অভিযোগ উত্থাপিত কৰিছে যে যেতিয়া মাস্ক পৰিধান কৰাইছিল অক্সিজেন চিলিণ্ডাৰৰ পৰা, তেওঁলোকৰ চিলিণ্ডাৰটো লিক আছিল, সেই সংক্ৰান্তত মৃত্যু হোৱা বুলি দাবী কৰিছে। আৰু হস্পিটেলখন একেবাৰে নতুন, মাত্ৰ দুমাহ আগতে মঙলদৈ এখন ব্যক্তিগত নাৰ্ছিং হোম জে এন শৰ্মা হস্পিটেল স্থাপন কৰিছিল আৰু এই স্থাপনৰ লগে লগে যিসকলে ৰোগীসকল মঙলদৈ যি ৰোগীসকল পিছপৰা অঞ্চলৰ ৰোগীসকল জে এন এন শৰ্মা হস্পিটেলত ভৰ্তি কৰাই, কিন্তু নতুনকৈ নিৰ্মিত হস্পিটেলখনত ডক্টৰৰ কেনেকুৱা পৰিস্থিতি বা কেনেকুৱা অভিজ্ঞ ডক্টৰ আছে গম পোৱা নাযায়। পৰিয়ালে অভিযোগ কৰিছে তেওঁলোকৰ যি চিলিণ্ডাৰ আছিলে এই চিলিণ্ডাৰটোৰ লিক আছিলে আৰু মাস্কখন তেওঁলোকে পোৱা নাছিলে, মানুহটো উশাহ লোৱাত কষ্ট পাইছিলে, তেওঁলোকৰ চিকিৎসাৰ বিসংগতিৰ কাৰণে বাইকত অহা মানুহজনৰ মৃত্যু হোৱা বুলি তেওঁ পৰিয়ালৰ লোকে অভিযোগ কৰিছে। ইতিমধ্যে স্থানীয় লোক আহিছে আৰু হস্পিটেলখনত তেওঁলোকক জেৰা কৰিছে, তেওঁলোকক অভিযোগ লাগে, তেওঁলোকৰ দায়িত্ব ল'ব লাগে যিহেতু সুস্থ মানুহ এজন কেনেকৈ মৃত্যু হ'ল এনেকুৱা কথা কৈছে। কিন্তু ডক্টৰ কৰ্তৃপক্ষ এটা কথা কৈছে, তেখেতৰ হয়তো তেখেতৰ লিভাৰ বেয়া আছিল বা বিসংগতি আছিল, হাৰ্টৰ প্ৰব্লেম আছিল বুলি তেওঁলোকে কৈছে। কিন্তু পৰিয়ালৰ লোকে অভিযোগ কৰিছে যদি আছিল তেওঁলোকে কিয় ৰেফাৰ কৰা নাছিল বা তেওঁলোকৰ বাইকত অহা মানুহজন তৎক্ষণিকভাৱে কেনেকৈ মৃত্যু হ'ল, তেওঁলোকৰ চিকিৎসাৰ যি অত্যাধুনিক সা সৰঞ্জাম হস্পিটেলখনত নাছিল নেকি, এনেকুৱা ধৰণৰ অভিযোগ উত্থাপিত কৰিছে পৰিয়ালৰ লোকে। ধন্যবাদ জ্ঞাপন কৰিছোঁ এই সন্দৰ্ভত সবিশেষ তথ্য জনোৱাৰ বাবে। আমি আকৌ এবাৰ উল্লেখ কৰিছোঁ মঙলদৈত এই উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়, উত্তাল হৈ পৰে জে এন শৰ্মা মেমৰিয়েল হাস্পাতালৰ পৰিৱেশ। কাৰণ হৈছে এগৰাকী ৰোগীৰ মৃত্যুৰ পাছতে উত্তপ্ত পৰিৱেশৰ সৃষ্টি হয় আৰু ৰোগীগৰাকীৰ পৰিয়ালৰ লোকে গুৰুতৰ অভিযোগ উত্থাপন কৰিছে যে চিকিৎসকৰ গাফিলতিৰ বাবে বা চিকিৎসালয় কৰ্তৃপক্ষৰ গাফিলতিৰ বাবে মৃত্যুমুখত পৰিছে এই ব্যক্তিগৰাকী। তেনেধৰণৰ এটা গুৰুতৰ অভিযোগ উত্থাপন কৰিছে পৰিয়ালৰ লোকসকলে। আপুনি চাই আছে ND24।
সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দোষ।